অবশেষত গাল ধৰিল বন বিভাগৰ নিউজ 18ত প্ৰকাশিত বাতৰিৰ পিছতে ব্যৱস্থা ললে বন বিভাগে বগৰী খেতি ৰক্ষা কৰিবলৈ পাতি দিয়া জালত হহ চৰাই জালত লাগি করুণ মৃত্যু খাবতি লোৱা ঘটনাই সৃষ্টি কৰিছিল চাঞ্চল্যৰ দৰঙৰ দলগাঁৱৰ অন্তৰ্গত বেছিমাৰী বৰুৱাঝাৰ চকৰাবস্তি আদি গাঁওসমূহত চৰাইৰ পৰা বগৰী খেতি ৰক্ষা কৰিবলৈ এইদৰে পাতিছিল জাল হহ চৰাইৰ মৃত্যুৰ বাতৰি প্ৰকাশিত হোৱাৰ পিছতে দৰং জিলা বন বিভাগে আৰম্ভ কৰিছে একচন ফৰেষ্ট গাৰ্ড অভিলাষ ডেকাৰ নেতৃত্বত বনকৰ্মীৰ এটা দলে দলগাঁও থানাৰ অন্তৰ্গত জাল পাতি চৰাই নিধন কৰি থকা অঞ্চলসমূহত তদন্ত চলায় আৰু বহুকেইটা বগৰী খেতিৰ পৰা এক বৃহৎ পৰিমাণৰ জাল জব্দ কৰে কৃষকসকলক আমি এইটোৱে আহ্বান জনাওঁ যে আপোনালোকে জাল দিব নালাগে জাল নিদিও বহুত ধৰণৰ পৰা আপুনি পক্ষীবোৰ গুচাব পাৰে আমি এতিয়া ভাবিছোঁ এই প্ৰথম ষ্টেপ সিয় গোটেই যিমান ৰাইজ আছে গোটেই ৰাইজকে আমি বুজাই দিছোঁ আৰু আমি যিমান দেখিম সিমান গোটেইবোৰ কাটি কুটি জুই লগাই দিম আৰু তেখেতসকলে যদি এইখিনি নকৰে তেতিয়াহ'লে আইনগত ব্যৱস্থা আমি ল'ম জব্দকৃত জালসমূহ বনকৰ্মীৰ দলে ঠাইতে জ্বলাই দি বগৰী খেতিৰ মালিকসকলক ভৱিষ্যতে এনে দুষ্কাৰ্য নকৰিবলৈও সতৰ্ক কৰি দিয়ে মঙলদৈৰ পৰা নৱজ্যোতি মহন্তৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট অৱশেষত গা ধৰিল বন বিভাগৰ নিউজ 18ত প্ৰকাশিত বাতৰিৰ পিছতে ব্যৱস্থা ললে বন বিভাগে বগৰী খেতি ৰক্ষা কৰিবলৈ পাতি দিয়া জালত শ চৰাই জালত লাগি করুণ মৃত্যু খাবতি লোৱা ঘটনাই সৃষ্টি কৰিছিল চাঞ্চল্যৰ দৰঙৰ দলগাঁৱৰ অন্তৰ্গত বেছিমাৰী বৰুৱাঝাৰ চকৰাবস্তি আদি গাঁওসমূহত চৰাইৰ পৰা বগৰী খেতি ৰক্ষা কৰিবলৈ এইদৰে পাতিছিল জাল শ চৰাইৰ মৃত্যুৰ বাতৰি প্ৰকাশিত হোৱাৰ পিছতে দৰং জিলা বন বিভাগে আৰম্ভ কৰিছে একচন ফৰেষ্ট গাৰ্ড অভিলাষ ডেকাৰ নেতৃত্বত বনকৰ্মীৰ এটা দলে দলগাঁও থানাৰ অন্তৰ্গত জাল পাতি চৰাই নিধন কৰি থকা অঞ্চলসমূহত তদন্ত চলায় আৰু বহুকেইটা বগৰী খেতিৰ পৰা এক বৃহৎ পৰিমাণৰ জাল জব্দ কৰে কৃষকসকলক আমি এইটোৱে আহ্বান জনাওঁ যে আপোনালোকে জাল দিব নালাগে জাল নিদিও বহুত ধৰণৰ পৰা আপুনি পক্ষীবোৰ গুচাব পাৰে আমি এতিয়া ভাবিছোঁ এই প্ৰথম ষ্টেপ সিয় গোটেই যিমান ৰাইজ আছে গোটেই ৰাইজকে আমি বুজাই দিছোঁ আৰু আমি যিমান দেখিম সিমান গোটেইবোৰ কাটি কুটি জুই লগাই দিম আৰু তেখেতসকলে যদি এইখিনি নকৰে তেতিয়াহ'লে আইনগত ব্যৱস্থা আমি ল'ম জব্দকৃত জালসমূহ বনকৰ্মীৰ দলে ঠাইতে জ্বলাই দি বগৰী খেতিৰ মালিকসকলক ভৱিষ্যতে এনে দুষ্কাৰ্য নকৰিবলৈও সতৰ্ক কৰি দিয়ে মঙলদৈৰ পৰা নৱজ্যোতি মহন্তৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট